আজি আমি যাই আছো বাইহাটা চাৰিআলিৰ পৰা কিছু দূৰত্বত থকা আমি কলমনি গাঁওখনলৈ। কলমনিৰ প্ৰাচীন নাম আছিল কুলে, এতিয়াও সকলোৱে কুলে বুলিয়ে জনাজাত। আমি এতিয়া যাত্ৰা কৰিছোঁ মধুকুচিৰ পৰা, আমি এতিয়া যাই আছো বাইহাটা চাৰিআলিৰ পৰা প্ৰায় 12 কিলোমিটাৰ উত্তৰ পশ্চিমে পূব কছাৰী মহল মৌজাৰ অন্তৰ্গত কলমনি গাঁৱতে কুৰ্ম মাধৱ দেৱালয় অৱস্থিত। এই কুলমনি নামটো প্ৰাচীন কুলেই ইয়াৰ প্ৰাচীন নাম। কুলধৰ, কুলযুগ ঈশ্বৰ, শব্দৰ তাণ্ডৱ ৰূপ কুলে। কলমনি গাঁৱৰ পাৰ্শ্বৱৰ্তী কৰৈবাৰী, কৰৈবাৰীৰ প্ৰাচীন নাম নন্দৈ ভূঁই। নৈবদ্য ভূমি শব্দৰ উপভংগ নদৈ ভূঁই উল্লেখযোগ্য যে প্ৰাচীনকালত প্ৰত্যেক হিন্দু ৰাজবংশৰ একোজনা কুল দেৱতা নাইবা কুল দেৱী আছিল। ইয়াৰ পৰা ক'ব পাৰি যে কুৰ্ম মাধৱ কোনোবা ৰাজবংশৰ আৰাধ্য কুল দেৱতা আছিল, আৰু সেই বংশৰে কোনো ৰজাই মন্দিৰ প্ৰতিষ্ঠা কৰি ভোগ আদিৰ বাবে উক্ত নৈবেদ্য ভূমিদান কৰিছিল। ডক্টৰ মহেশ্বৰ নায়কৰ গ্ৰন্থক প্ৰবন্ধ অসমত উল্লেখিত মতে পূব কছাৰী মহল মৌজাৰ কুলেই গাঁৱত কুৰ্ম মাধৱ দেৱালয় অৱস্থিত। ইয়াৰ মন্দিৰ নাই, এতিয়া মন্দিৰ নাই। শিৱসিংহৰ ৰজাই ভূ সম্পত্তি আদি দিছিল। দেৱালয়ৰ নামত লখেৰাজ 1951 বিঘা মাটি উল্লেখ আছে। পূব কামৰূপ অঞ্চলত শিৱৰ বা আন দেৱ দেৱীৰ উপাসনা আছে যদিও বিষ্ণুৰ উপাসনা নাই বুলিব পাৰি। গতিকে কোনে কি পৰিস্থিতিত মন্দিৰটো প্ৰতিষ্ঠা কৰিছিল ভাবিলে আচৰিত হ'ব লাগে। মন্দিৰৰ কিছু দূৰত 90 বিঘা মাটিৰে মহিপাল পুখুৰী অৱস্থিত। জনকৃতি মতে ৰজা মহিপালে জীয়েকৰ বিবাহ উপলক্ষে এই পুখুৰীত পুখুৰী খন্দাইছিল। মহিপালৰ অপভংগ হৈ মহিপাল হ'ব পাৰে। শালস্তম্ভ বংশৰ পতয়নৰ পিছতে অসমৰ পাশবলী ৰজাসকলে 1990 খ্ৰীষ্টাব্দৰ পৰা 1938 খ্ৰীষ্টাব্দলৈ ৰাজত্ব কৰিছিল। দ্বিতীয় ৰজা ৰত্নপালৰ 1010 খ্ৰীষ্টাব্দৰ পৰা 1040 খ্ৰীষ্টাব্দলৈ চৰিত্ৰ বৰ্ণনাত অসমত বৈষ্ণৱ আদৰ্শৰ কথা স্পষ্টকৈ উল্লেখ আছিল। তৃতীয় ৰজা মহিপাল ইন্দ্ৰপাল 1840 খ্ৰীষ্টাব্দৰ পৰা 1056 খ্ৰীষ্টাব্দ। এইটো হৈছে লক্ষী মন্দিৰ। এই লক্ষী মন্দিৰৰ কাষেৰে আমি গ'লোঁ শ্ৰী শ্ৰী কুৰ্ম মাধৱ দেৱালয়। 1040 খ্ৰীষ্টাব্দৰ পৰা 1056 খ্ৰীষ্টাব্দলৈ পদাপ্ত গুৱাকুচি ভূমিদানৰ পৰা জনা যায় যে তেওঁ বংশৰ শ্ৰৱণ নীতিৰ দেৱ দেৱ নামে এজন ব্ৰাহ্মণক ব্ৰহ্মপুত্ৰ উত্তৰপৰ পাণ্ডৰীত ভূমিদান কৰিছিল। এয়াই হৈছে কলমনি গাঁৱৰ কুৰ্ম মাধৱ দেৱালয়। এতিয়া ইয়াত নিৰ্মাণ কাৰ্য চলি আছে। কুৰ্ম হৈছে কাছ। কুৰ্ম ভগৱান শ্ৰী বিষ্ণুৰ দ্বিতীয় অৱতাৰ বুলিও কোৱা হয়। আৰু কেইবছৰমানৰ পিছত এই মন্দিৰটো ধুনীয়াকৈ স্থাপন হ'ব। আমি এই পৰিৱেশৰ মাজত মিলিন হৈ গৈছোঁ। এনেদৰেই আমি
কুৰ্ম মাধৱ দেৱালয়খন দেখুৱালোঁ। যদি আপোনালোক আহিব খোজে তেতিয়াহ'লে বাইহাটা চাৰিআলিৰ পৰা কিছু দূৰত্বত এনেদৰে আহিব পাৰে। আৰু এইখন হৈছে কলমনি গাঁৱৰ নিচেই ওচৰত লাগি থকা এখন পাৰ্ক। এই পাৰ্কখনত বহুতো পানী জমা হৈছে আৰু এতিয়াও উচিত মানদণ্ড পোৱা নাই। আমি কিছু ধেমালিৰে অতিবাহিত কৰিলোঁ। এনেকৈ আমাৰ জীৱন চলি থাকিব। আৰু আপোনালোকক যদি আৰু এনেধৰণৰ ঐতিহ্যমণ্ডিত ভিডিঅ' লাগে তেতিয়াহ'লে তলত কমেণ্ট কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু লগতে চেনেলটি সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।